তা ভাষাৰে কয় আমি চান্দুবি আহি গৈছো প্ৰেক্টিছ চান্দুবি আছ ৰিল বনাব ভাবক প্ৰেক্টিছ কৰিব লৈ গৈ যাব ওহে দে আমাৰ লৈ লৈ হাই গাইজ হচ্ছাও কি খবৰ সকলোৰে আশা কৰিছো আপোনালোক বহুত বহুত ভালে আছেন ৱেলকাম বেক টু মাই ইউটিউব চেনেল সো মুম্বাইৰ পৰা আহিলো গাইজ এতিয়া আছো বৰ্তমান গুৱাহাটীত শ্বুটিং ষ্টাৰ্ট হৈছে ডেইলি লাইফ ষ্টাৰ্ট হৈছে আৰু বহুত জলদি আমাৰ ইশ্ক জানিয়া ৰিলিজ হ'ব ইশ্ক জানিয়া ডিৰেক্টৰ মোৰ লগতে বহি আছে বৰ্তমান হাছত ধুনীয়া আৰু পিছফালে মা আৰু ইপচি বিকজ আজি আমি ক'ৰবালৈ যাম বুলি প্লেন কৰিছোঁ মানে আজি আমি ভাবিছোঁ আমি চান্দুবি ফালে অলপমান যাওঁ আজি অলপমান ফুৰো মেলো এতিয়া আমাৰ লগত জইন কৰিব বৈভৱীয় তো বৈভৱীক পিক আপ কৰিম পিক আপ কৰি আমি ডিৰেক্টলি চান্দুবি যাম আজি বতৰটো অকণমান ভাল ভাল মানে সেয়া ৰ'দ আৰু এ চি লগাই দিছোঁ কাৰণে ভাল লাগিছে বাকী ব'লক চান্দুবি অকণমান ইশ্ক জানিয়া কথা পাতিম আমাৰ ধীৰে কিবা কিবি প্লেন চলি আছে প্ৰমোশ্যনেল সেইবোৰ আপোনালোকক জনাম এইবাৰ হোপফুলি আপোনালোকক লগ পাম চাগে মুখামুখিকৈ তো সেইবোৰ আপোনালোকক জনাইছোঁ বৈভৱী এণ্ট্ৰি মাৰিলে ফাইনেলি আমি এতিয়া চান্দুবি এই কোনফালে যাবা চত কোৱা আমি এতিয়া গৈ আছোঁ দীপৰ বিল হৈ পেলাই কাৰণ ইফালৰ পৰা ট্ৰেফিক চাই আজি দেওবাৰ বাৰু ইমান ট্ৰেফিক নাপাওঁ তথাপিও অকণমান ছেফ চাইড আৰু দীপৰ বিলৰ ৰাস্তাটো ধুনীয়া আৰু এতিয়া অকণমান বৰষুণ দি দিও গৈছোঁ এইফালে ওলাই যাম আমি আহি পাইছোঁ সেই দীপৰ বিল কিবা খাবা নেকি আমি একলেণ্ড ওচৰত আছো ভাস্বতে পটককে গানটো গাই দিছো গাই ধৰ কি কোৱা কমেণ্টত জনাব মই নাই কোৱা কিন্তু ফাৰ্ষ্টতে কৈছিলে আৰু তুমি কোনটো চনত গৈছিলা মই 2011 মানত যদি কোনোবা একলেন গৈছিলে আপোনালোকে আমি কিবা কিবি লৈ লৈছোঁ খানা যাতে ৰাস্তাত ভোক চোক এনেই আৰু আমি ক'ৰবাত খাব যাম বাৰু মানে এনেই লৈ লৈছোঁ চিপছ টিপছ কিবা কিবি সৰু সুৰা বস্তু আৰু এতিয়া আমি ধুনীয়াকৈ যাম অকণমান আগলৈ অকণমান চান্দুবিখন এক্সপ্ল'ৰ কৰোঁ মই ইমান এক্সপ্ল'ৰ কৰিব পৰা নাই শ্বুটিঙত আহিলেহে অহা হয় এনেই এনেকৈ এক্সপ্ল'ৰ কৰিব পৰা নাই আজি অকণমান এক্সপ্ল'ৰ কৰিম এয়া গছ গছনিৰ ওচৰত ৰখিছোঁ তাতে আমি ইয়াতে অলপমান ৰিল চিল বনাম পাওঁ ৰিলৰ প্ৰেক্টিছ কৰি আছোঁ চাওঁ তা ভাষাতে কয় আৰু আমি নাচিলো ফাইনেলি গান এটা এটা হ'ল আৰু কিবাকে এটা যেন তেনে হ'ল আৰু এতিয়া আমি চান্দুবি ফালে গৈছো আমি বিচাৰি বিচাৰি ধুনীয়া ধুনীয়া জেগা পাইছো অকমান এক্সপ্ল'ৰ কৰিছো দিলে হ'ল থাকা চাকা দিব নেকি চব দিব ফাৰ্ষ্টত কানেক্ট কৰিলে হ'লে সেইটো কানেক্ট কৰি দিম যদি আপোনালোকে কেনেবাকৈ ফুৰিব বিচাৰিছে চান্দুবি তেনেহ'লে ফাৰ্ষ্টত যোগাযোগ কৰিম এই চাওক প্ৰাকৃতিক সৌন্দৰ্য ইয়াত আপোনালোকে পাব বহুত বহুত অক্সিজেন গাইজ আমি আহিছোঁ এতিয়া চান্দুবি লেক ভিউ হোম ষ্টে ইয়াতে আমি খাম কিবা কিবি খানা ফাৰ্ষ্টত আৰু বৈভৱী একো খোৱা নাই তো সিহঁতে কিবা এটা খাই ল'ব আৰু আমি কিবা কিবি স্নেক্স টাইপ বস্তু খাম মা মই ইপচি আৰু ধুনীয়াকৈ আমি চান্দুবি লেক ভিউ ৰিজৰ্টত মই ফাৰ্ষ্ট টাইম আহিছোঁ আমি সোমাইছোঁ ধুনীয়াকৈ ৰেডি হৈছে আমাৰ ভেজ পকৰা পনীৰ পকৰা চাহ ৰুটি আৰু চিকেন চব পকৰা এইটো এটা জোলনা বহুত প্ৰেক্টিকেল জোলনা হয় মানে অকল বাঁহ দালি আপোনালোকে কেনেকৈ জোলনা নাপায়
বহিবলৈ ইমানটা ইজি নহয়, ইমানটা ইজি নহয়, মানে এইটো লাইফৰ নিচিনা, মানে এফালে লাইফটো বেয়া হ'লে এইফালে বেকা হৈ যায় যে, সেইটো ইমান দুইফালে বেকা দেখিছোঁ মই, তেনেকৈ দেখিছা নহয় মোৰ লাইফটো এফালে বেকা হৈছে, এফালে এফালে চিধা আপোনাৰ দুফালে বেকা হৈছে, লাইফটো দিছ ইজ লাইফ কাৰো দেখিছোঁ বেকা তো এক্সাম্পল অফ লাইফটো এইটোৱে তুমি আহা না, ফাৰ্ষ্টৰ লাইফটো চাম, ফাৰ্ষ্টৰ লাইফটো কিমান ষ্টেবল চাম, ফাৰ্ষ্টৰ লাইফটো কিমান ষ্টেবল চাম, অ অ বঢ়িয়া, ধৰাজনী এক খেলো মই, ওলাই যাব নেকি, আমাৰ খানা আহি গ'ল ৰাইজ, ফাইনেলি চব খানা নাই, ফাৰ্ষ্টতে গাড়ী চলাইছে বুলি ৰাস্তা তো এতিয়া নাই, যা যা নচলাই যা বস্তুটো, যা নাযাওঁ, ভাষে ভাষতে চাই দিয়া দিব লগা হৈছে, চ' আমি ইয়াতে আজি সমাপ্ত কৰিলোঁ, এইটো মোৰ চ' আমাৰ গাইজ আজি ইয়াতে চান্দুপীত গোটেইখিনি সমাপ্ত হ'ল, দেখিছে নাই ঘামিছোঁ, এই আপোনালোকে দেখি পাব জল্দি এটা ৰীল ল'ব, তাৰ প্ৰেক্টিছ কৰিছোঁ, চান্দুবি আহিছোঁ ৰীল বনাব, ভাবক প্ৰেক্টিছ কৰিবলৈ, অঁ তো আপোনালোকে হেৰি কৰিব লাগিব, চাব লাগিব, নহয় বেয়া হ'ব না, নে কি কবা ফাৰ্ষ্টত, ফাৰ্ষ্টতো নাচিব পাৰোঁ আমি, ডিৰেক্টৰ চিৰেক্টৰ লৈ আহোঁ ৰীল চিল নাচিবলৈ, কিমান কমটি মানে আমি প্ৰফেচনেলি যাওঁ, মানে মানে কেমেৰাটো কোনটো ডিৰেকশ্যনত আহিলে ভাল হ'ব সেইবোৰ বস্তু চাই মেলি আমি, সেইকাৰণে ডিৰেক্টৰক লৈ আহোঁ লগতে, চাতে আমাক ডিৰেক্টৰে আমাক গাইড কৰি দিয়ে, কেনে ক'ত ভৰিটো দিব লাগে, কোনফালে মানে ডান্সটো দিলে মুভটো কোনফালে হ'লে ভাল লাগিব, কেমেৰা এংগল কোনটো ভাল লাগিব, লেন্স কোনখন হ'লে ভাল লাগিব, ধৰক ৱাইডত ল'লে ভাল হ'ব নে বেয়া হ'ব, গ্ৰীণ ড্ৰেছটো কি হ'ব লাগিব, এইবোৰ চব ফাৰ্ষ্টতে আমাক চুপাৰভাইজ কৰি দিয়ে, যদি ৰীলৰ আপোনাৰ ডিৰেক্টৰ লাগে ফাৰ্ষ্টতো যোগাযোগ কৰিব কাইণ্ডলি, চ' আমি তাৰ পৰা আহিলোঁ ধুনীয়াকৈ, অলপমান দূৰ আছিলে, আহোঁতে ইমান ফিল নহ'লে, যাওঁতে বেছি ফিল হৈছিলে, বাট ভাল লাগিলে অলপমান এনেই আৰু মাইণ্ডটো ফ্ৰেছ কৰিবলৈ, অলপমান চিটিৰ পৰা বাহিৰত দূৰত ধুনীয়া জেগা এটাত গৈ বহি, আজি মই প্ৰথম গৈছোঁ মানে চান্দুবি ইটো ছাইডে গৈছোঁ, কিন্তু ইটো ছাইডে যোৱা নাছিলোঁ, মানে কেতিয়া মানে নাও দি পাৰ হৈ পেলাই যোৱা নাই, তো ভাল লাগিলে বহি পেলাই, মানে অলপমান নেক্সট টাইম বহি, আৰু বিশেষকৈ মই আপোনালোকক ইশ্ক জানিয়া কথা ক'বলৈ মানে মই ভাবিলোঁ এবাৰ কৈ দিওঁ, যে ইশ্ক জানিয়া আমি বহুত জল্দি ৰিলিজ কৰি আছোঁ, তাৰ আগতে এই ব্লগটো ওলোৱালৈকে চাগে আপোনালোকে ৰীলত পাই যাব গানটো, তো আপোনালোকে চবেই ৰীল বনাব, ধুনীয়াকৈ ৰীল বনাব, আৰু যা যা ধুনীয়া ৰীল চব মানে চবৰে ৰীল শ্বেয়াৰ কৰিম অভিয়াছলি, তো চবেই প্লিজ ধুনীয়াকৈ বনাবা, হুক ষ্টেপকেইটা যোনকেইটা হয় হুক ষ্টেপকেইটা আমি আপলোড কৰিম, তোমালোকে গম পাবাই কোনকেইটা হুক ষ্টেপ হয়, একদম ইজি হয়, একদম চিম্পল, এটা এটা পাৰ্টনাৰ বিচাৰি ল'বা, পাৰ্টনাৰ বিচাৰি নাপালেও তোমালোকে আৰামছে অকলে পাৰিবা, তো আমি চবেই নাচি মেলি ষ্টেপকেইটা দিম, তোমালোকেও ধুনীয়াকৈ নাচিবা এটা এটা হুক ষ্টেপ, আৰু আমি বহুত কিবা কিবি প্লেন কৰিছোঁ গানটোৰ কাৰণে, প্লেনিংবোৰ চলি আছে লাহে লাহে, যদি হপফুলি আমাৰ প্লেনিংটো ভাল হয় আমি ভাবিছোঁ যে এবাৰ অলপমান বেলেগ বেলেগ জেগাত, ধৰক অকণমান আপাৰ আছাম লোৱাৰ আছাম অলপমান ফুৰি মেলি চবকে লগ কৰি, যদি কলেজ চলেজবোৰত পাওঁ তেতিয়াহ'লেতো আৰু ভাল হ'ব, চবকে লগ কৰি এবাৰ আমি গানটোৰ কথাও অকণমান আলোচনা কৰিম, একেলগে ৰীল চিলো বনাম, একেলগে অকণমান ফূৰ্তি ফাৰ্তাও কৰিম, মানে এটা ধুনীয়া মিট আপ টাইপ আৰু, তো এবাৰ প্লেন কৰিছোঁ, যদি হপফুলি হয় তেতিয়াহ'লে আপোনালোকক জনাম, কিন্তু হ'ব লাগে আৰু, আৰু বাকী আপোনালোকে ৰীল বনাবলৈ সাজু থাকক, কাৰণ বহুত জল্দি আমি ৰীলত আপলোড কৰি লৈয়ে চাগে এতিয়ালৈকে ব্লগটো আউটালৈকে, তো আপোনালোকে যাওক ইনষ্টাগ্ৰামত ইশ্ক জানিয়া বুলি চাৰ্চ কৰক, ইশ্ক জানিয়া প্ৰম' বুলি থাকিব, তো তাৰ পৰা আপোনালোকে ৰীলটো লৈ ধুনীয়াকৈ আপোনালোকে ৰীলছ বনাওক, আমাক টেগ কৰক, ভাস্পৰ মোক চবকে গোটেইসোপাক টেগ কৰি দিওঁ, ভাস্পৰ ফিল্মছ প্ৰডাকশ্যনটো টেগ কৰি দিব দেই, অঁ ভাস্পৰতে যদি থাকি যায় হ'লে যদি ভাল ৰীল বনোৱা, ভাল ৰীল বনালে, আৰু এটা কথা কি, আপোনালোকে যদি ধুনীয়া ধুনীয়া ৰীল বনাই তেতিয়া ভাস্বতে পাৰ্চনেলি আপোনালোকক লগো কৰিব, ভাস্বতে কিবা কিবি গিফ্টো দিব হয় নেকি, অঁ মই তিনিটা ৰীল চিলেক্ট কৰি দিম আৰু নেক্সট মিউজিক ৱেব চিৰিজত ফিচাৰ কৰি দিম, বা ফিচাৰ তিনিটা ৰীলৰ বেষ্ট ৰীলকেইটা কি ৱেব চিৰিজত ফিচাৰ কৰিব, সেইটো মই কাৰণে ভাস্বতে কৈছে, বাকী চকলেট টকলেট যি দিয়ে দিব আৰু আমি কিবা কিবি দিম, মামায়ে যোনে বেছ
হে মামাই কোৱা নিচিনাকে ৰীল বনাবা কিন্তু ইষ্ক জানিয়া ৰীল বনাবা বহুত মৰমে গানটো বনাইছো হে আমি গাড়ীতে গাড়ীতে শুনি আছিলো গানটো চব কাম হৈ গৈছে তো তোমালোকে ধুনীয়াকে ৰীল বনাব মজাকে তোমাৰ আৰামছে ষ্টেপকেইটা বনা ফাৰ্ষ্টত টেগ কৰি দিবা নাচিবলৈ